মানে দুটা আড়াইটামান বাজাত কচমান মানে ক'ৰ পৰা আহিল নদী মানে পাৰে পাৰে আহি পেলাই ইমান হাতী তাৰমানে মোটামুটি মানে এশটা ডেৰশটামান হাতী হ'ব চাগে গতিকে ইমান অকস্মাত আহি পেলাই মানে মানুহবিলাকৰ ইমান আতংক ধান চান খাই পেলাই মানে উৎপাত ঘৰ মানে কটে ঘৰ দুৱাৰ ভাঙিল এতিয়া মানে এতিয়া ওচৰতো ওচৰতে আছে এতিয়া হাতীটো ওচৰতে আছে এতিয়া কি কৰা যায় আমি ভাবছোঁ মানে ফৰেষ্ট ডিপাৰ্টমেণ্টে আহি পেলাই নিশ্চয় অলপ মানে হাতীটো খেদি দিয়াৰ কাৰণে ব্যৱস্থা কৰিলে নিশ্চয় আমাৰ বহুত মানে ভাল হ'ব নহ'লেতো মানে বহুত মানে সমস্যা হৈ পৰিছে এতিয়া মানে যিমানখিনি মাটিৰ মানে ধান উঠাব পৰা নাই বিঘা বিঘা মাটি মানে ধান এতিয়া কি কৰা যায় নষ্ট কৰিছে বহুত নষ্ট কৰিছে তাৰমানে একদম অৱস্থা নোহোৱা কৰি দিছে ইয়াতে মানে মোটামুটি 10-12 বিঘাৰ মানে ধান কাটি পেলাই অলপ জমা কৰি থৈ দিছিল সেইখিনিও এই ৰাতি যোৱা ৰাতি একদম চব মানে খাই চব শেষ কৰি দিছে ইয়াতে উদ্ধাৰ মানে সিহঁতক মানে আমি ভাবলোঁ মানে অকস্মাতকৈ হাতীটো আহিল তাৰ কাৰণে আমাৰ এই ওচৰৰ মানুহকেইটাই অলপ মানে টানি আজৰি কৰি পেলাই মানে অন্য এটা ঘৰত থৈ দি পেলাই সিহঁতক মানে ৰক্ষা কৰা হ'ল আৰু নহ'লেতো সিহঁতকো গচকি পেলাই মানে মানে মাৰি পেলালে হয় আৰু গতিকে মানে অক্ষম মানে মানে দুখন ভৰি মানে একদম নচলা অৱস্থাই দুজন মানে এই দুজন বুঢ়ী মানে অক্ষম খোজকাঢ়িবই নোৱাৰে গতিকে আমি ওচৰ মানুহে মানে টানি আজৰি নি পেলাই কিবাকে মানে ৰক্ষা কৰিছে আৰু মানে দুটা আড়াইটামান বাজাত কচমান মানে ক'ৰ পৰা আহিল নদী মানে পাৰে পাৰে আহি পেলাই ইমান হাতী তাৰমানে মোটামুটি মানে এশটা ডেৰশটামান হাতী হ'ব চাগে গতিকে ইমান অকস্মাত আহি পেলাই মানে মানুহবিলাকৰ ইমান আতংক ধান চান খাই পেলাই মানে উৎপাত ঘৰ মানে কটে ঘৰ দুৱাৰ ভাঙিল এতিয়া মানে এতিয়া ওচৰতে আছে এতিয়া হাতীটো ওচৰতে আছে এতিয়া কি কৰা যায় আমি ভাবছোঁ মানে ফৰেষ্ট ডিপাৰ্টমেণ্টে আহি পেলাই নিশ্চয় অলপ মানে হাতীটো খেদি দিয়াৰ কাৰণে ব্যৱস্থা কৰিলে নিশ্চয় আমাৰ বহুত মানে ভাল হ'ব নহ'লেতো মানে বহুত মানে সমস্যা হৈ পৰিছে এতিয়া মানে যিমানখিনি মাটিৰ মানে ধান উঠাব পৰা নাই বিঘা বিঘা মাটি মানে ধান এতিয়া কি কৰা যায় নষ্ট কৰিছে বহুত নষ্ট কৰিছে তাৰমানে একদম অৱস্থা নোহোৱা কৰি দিছে ইয়াতে মানে মোটামুটি 10-12 বিঘাৰ মানে ধান কাটি পেলাই অলপ জমা কৰি থৈ দিছিল সেইখিনিও এই ৰাতি যোৱা ৰাতি একদম চব মানে খাই চব শেষ কৰি দিছে ইয়াতে উদ্ধাৰ মানে সিহঁতক মানে আমি ভাবলোঁ মানে অকস্মাতকৈ হাতীটো আহিল তাৰ কাৰণে আমাৰ এই ওচৰৰ মানুহকেইটাই অলপ মানে টানি আজৰি কৰি পেলাই মানে অন্য এটা ঘৰত থৈ দি পেলাই সিহঁতক মানে ৰক্ষা কৰা হ'ল আৰু নহ'লেতো সিহঁতকো গচকি পেলাই মানে মানে মাৰি পেলালে হয় আৰু গতিকে মানে অক্ষম মানে মানে দুখন ভৰি মানে একদম নচলা অৱস্থাই দুজন মানে দুজন বুঢ়ী মানে অক্ষম খোজকাঢ়িবই নোৱাৰে গতিকে আমি ওচৰ মানুহে মানে টানি আজৰি নি পেলাই কিবাকে মানে ৰক্ষা কৰিছে আৰু